নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ চেনেলৰ এইটো ফাৰ্ষ্ট ব্লগ আৰু আজি আমি গৈ আছোঁ টিপামলৈ সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা কৰোঁ এফালে মোৰ লগত বা আছে এফালে ভাইটিয়ে ড্ৰাইভিং কৰিছে আৰু এফালে ভাইটি পেহী ল'ৰা বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা আৰু অলপ পিছতে আমি গৈ পাম আমি পাচালি পালোহি আৰু পাচালি পাই এই ৰঙা গেটখন দেখিছে নহয় ৰঙা তোৰণখন এই তোৰণখনেদি যিটো ৰাস্তা সেইফালেদি গ'লেই টিপাম পোৱা যায় আৰু পাচালিতে কেইবাটাও ৰাস্তা ফাটিছে এটা ডিগবৈলৈ যায় আৰু এটা দুলীয়াজান এটা বকুলনি চাৰিআলি আৰু এটা ৰাস্তা টিপামলৈ যায় টিপামলৈ যোৱা ৰাস্তাটো আপোনালোকে তোৰণখন দেখিলেই গম পাব অলপ আগতে থৈ আহিছোঁ এইখিনি খোজকাঢ়ি গৈছোঁ অলপ দূৰ ৰাস্তাটো বৰ ভাল নহয় বুলি কৈছে এতিয়া ওপৰলৈ উঠি গৈছোঁ প্ৰায় এহেজাৰতকৈ বেছি ষ্টেপ ওপৰলৈ উঠিব লাগিব আৰু লাহে লাহে উঠি গৈ টিপামৰ বিষয়ে সকলোৱে জানে টিপাম আমাৰ আহোমৰ প্ৰথম অস্থায়ী ৰাজধানী আছিল আৰু এতিয়া একেবাৰে ওপৰলৈ যাওঁ ওপৰত এখন থান আছে আৰু সেই থানখন দেওহালী থান নামেৰে জনাজাত উঠি আহোঁতে বহুত ভাগৰ লাগে আৰু বহুতখিনি ওপৰলৈ যাবলৈ আছে ব'লক একেবাৰে ওপৰত গৈ লগ পাইছোঁ এয়া ফাইনেলি আমি আহি আহি একেবাৰে ওপৰ পালোহি আৰু এখন দেওহালী থান আৰু এইটো কাষতে এটা ৰেষ্ট হাউচ আছে ওপৰৰ পৰা ভিউটো খুব ধুনীয়া সকলোফালে কেৱল সেউজীয়া চোৱা হ'ল আৰু ইয়াতে ফটো মাৰিলোঁ আৰু অলপ সময় বহিলোঁ খুব ধুনীয়া সেউজীয়া পৰিৱেশ আৰু এতিয়া নামি গৈ আছোঁ আৰু সময় প্ৰায় 5টা বাজিবলৈ হ'ল আজি ইয়াতে বেছি মানুহ নাই আমি আহি পাওঁতে অলপমান মানুহ আছিলে আৰু কেতিয়াবা কিন্তু বহুত ভিৰ থাকে বাগানবোৰ সেউজীয়া হৈ আছে কাৰণে খুব ভাল লাগিছে পৰিৱেশটো আমি ঘূৰি অহাৰ টাইমত বতৰ বেয়া কৰিলে আৰু অলপ সময় পাছতে বৰষুণ দিলে খুব ডাঙৰ বৰষুণ দিলে আৰু আজিৰ ব্লগটো মই ইয়াতে শেষ কৰিছোঁ যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো হিট কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সহজে পায় আজিলৈ আহোঁ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ